হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম এগেইন এণ্ড এগেইন টু মাই চেনেল কুলদীপ আনলিমিটেড। আপোনালোক সকলোৱে নিজৰ নিজৰ যত্ন লৈ আছে নে নাই লৈ থাকিব, কাৰণ মই সদায় সেইটোৱে বিচাৰোঁ। থাম্বনেইলটো দেখিতো আপোনালোকে গমেই পাইছে ন, লৈ আহিছোঁ আজি আকৌ এটা আপোনালোকৰ কাৰণে ছুপাৰ এক্সাইটিং আপডেট ব্লগ। আমাৰ সকলোৰে কাৰণে এটা বিৰাট ভাল খবৰ আছে। আপোনালোকৰ চিনাকি পানবজাৰৰ জি এন বি ৰোডত থকা ৰোড অভাৰব্ৰিজখন নতুনকৈ বনাই আছে। প্ৰায় 60 বছৰ পুৰণি হৈ গৈছে পানবজাৰত থকা এইখন ৰোড অভাৰব্ৰিজ, আৰু আপোনালোকে সকলোৱে চিনি পায় এই ব্ৰিজখনৰ তলৰে অলপমান পশ্চিমফালে গ'লে লাখটকীয়া পোৱা যায়। মই আজি আপোনালোক এই ব্ৰিজখনৰ কনষ্ট্ৰাকশ্যন মজাকে দেখাম আৰু ডিটেইলছ ক'ম। তো চাই থাকক ভিডিঅ'টো, সঁচাকৈ এক্সাইটিং হ'ব। 1958 চনতে বনোৱা পানবজাৰৰ ৰোড অভাৰব্ৰিজখন দেখুৱাবৰ কাৰণে চাওক, মই ব্ৰিজখনৰ পূবফালে আছোঁ, এয়া চাওক আপোনালোকে। আৰু তলেৰে গ'লে লাখটকীয়া পাই যাম। আপোনালোকে চাওক এইখিনি তলৰ ৰাস্তাটো বন্ধ কৰি দিয়া হৈছে, কাৰণ কাম তামাম চলি আছে। মই গৈ আছোঁ তলেৰে, আপোনালোক মজাকৈ দেখাই আছোঁ। তাৰ আগতে লোকেশ্যনটো জানি লওক, ইয়াৰ পৰা অলপমান গ'লে ৰিজাৰ্ভ বেংক পোৱা যায়, ষ্টেচন পোৱা যায়, আপোনালোকে জানেই। পানবজাৰৰ ৰোড অভাৰব্ৰিজখন দক্ষিণফালে এটা টাৰ্ণ লৈছে, অলপ মজাকৈ দেখাম। তলৰ ফালে বহুতখিনি কাম চলি আছে, তো বলক ৰাস্তাটো পাৰ হ'ব লাগিব এতিয়া। আহক, মই ৰাস্তাটো পাৰ হৈ আহিলোঁ, আপোনালোকে চাওক। আৰু এইফালে চাওক, এই ৰাস্তাটো বন্ধ কৰি দিয়া হৈছে, কাৰণ নতুন নিৰ্মাণ কাৰ্য চলি আছে আগত। ৰ'ব, মই গৈ আছোঁ। চাওক, মই ৰোড অভাৰব্ৰিজখনৰ কাষে কাষে আহি আছোঁ, পূবফালৰ পৰা পশ্চিমফাললৈ। আৰু আপোনালোক মই কৈছোঁৱেই যে দক্ষিণফালে এটা টাৰ্ণ লৈছে ব্ৰিজখন। আৰু আগত চাওক কনষ্ট্ৰাকশ্যন চলি আছে, বেৰিকেড দিয়া হৈছে। আহকচোন, আহক চাওক, মই সেইটো ফালৰ পৰা আগুৱাই আহিলোঁ। আৰু কিমান বিজি এনে এই ৰাস্তাটো, কিন্তু আজি বন্ধ কৰি দিয়া হৈছে। চাওক, কনষ্ট্ৰাকশ্যন আৰম্ভ হৈ গৈছেই, মই গৈ আছোঁ আপোনালোকক দেখাবৰ কাৰণে। আৰু এইটো চাওক, লাখটকীয়াৰ চকটো, আৰু আগত লাখটকীয়াৰ বজাৰখন আপোনালোকে নিশ্চয় চিনি পাইছে ৰাস্তাটো। কিন্তু এইফালে চাওক, এতিয়া দলংখন নাই, পুৰা কাম চলি আছে। ৰ'ব, চাই থাকক। লাখটকীয়া বজাৰেৰে সোমাই ৰেল লাইনটো পাৰ হৈ আহিলোঁ সেইফালৰ পৰা। আৰু চাওক, পানবজাৰৰ এই অল্ড ৰোড অভাৰব্ৰিজখনৰ তলত আহি পালোঁ। আৰু চাওক আপোনালোকে, ডেমলিশ্যন চলি আছে, নিশ্চয় দেখা পাইছে। এইখনেই হৈছে পানবজাৰৰ পুৰণি ৰোড অভাৰব্ৰিজ, 60 বছৰ হৈ গৈছে চাওক। তো এইখন খুব ধুনীয়াকৈ বনোৱা হ'ব, আপোনালোকে দেখা পাইছে ক্ৰেন আছে ওপৰত। ষাঠি বছৰ পুৰণি এই ৰোড অভাৰব্ৰিজখন, তো কিমান পুৰণি চাওকচোন। বহুত পুৰণি, আৰু ওপৰত কাম চলি আছে। ১৯৫৮ চনতে বনোৱা পানবজাৰৰ এই পুৰণি ৰোড অভাৰব্ৰিজখনৰ চাওক আপোনালোকে, অলপমান পূবফালে গুৱাহাটী ষ্টেচনটো দেখিছেনে। তো বলকচোন, আমি সেইফালে যাওঁ, সেইফালৰ পৰা চাওঁ এবাৰ। আপোনালোকেতো গমেই পাই গ'ল ন ফ্ৰেণ্ডছ, যে পানবজাৰৰ এই আৰৱীখন বহুত পুৰণি হৈ গৈছে, আৰু সেইকাৰণে এন এফ ৰেলৱে নতুনকৈ বনোৱাৰ প্ৰজেক্ট হাতত লৈছে। তাৰোপৰি এটা কথা আছে, এই পুৰণি ব্ৰিজখন আৰু ট্ৰেকৰ মাজত ডিষ্টেঞ্চ আছে 4.61, কিন্তু থাকিব লাগে মিনিমাম ডিষ্টেঞ্চ 6.25 মিটাৰ। তো সেইকাৰণে আকৌ নতুনকৈ বনাব লগা হৈছে, মানে কিছু চাপৰ হৈ আছে। আপোনালোকে চাওক, পানবজাৰৰ নতুন ৰোড অভাৰব্ৰিজ এইখন নতুনকৈ বনোৱা, আৰু এইখনৰ লগত এইখনৰ ডিষ্টেঞ্চটো আপোনালোকে গম পাব, মানে কিমান ডাউনত আছে চাওক। সেইকাৰণে বনাব লগা হৈছে, চাই থাকক ভিডিঅ'টো। এই ৰোড অভাৰব্ৰিজখনৰ অলপমান পূবফালে গুৱাহাটী ষ্টেচনটো চাওক, দেখিছে আপোনালোকে, বহুত বিজি এৰিয়া। তো বলকচোন, আপোনালোকে এতিয়া বেলেগ ঠাইৰ পৰা দেখাবৰ কাৰণে ট্ৰাই কৰিম কনষ্ট্ৰাকশ্যন। বলক, আৰৱীখনৰ তলেৰে পাৰ হৈ আহিলোঁ, বলক এইফালে যাওঁ এতিয়া, আৰু ভালকৈ দেখাম। বলক, আপোনালোকক অলৰেডি কৈছোঁৱেই যে লাখটকীয়াৰ পৰা পানবজাৰৰ এই পুৰণি ৰোড অভাৰব্ৰিজখন দক্ষিণফালে টাৰ্ণ লৈছে। আৰু আপোনালোকে চাওক, এই দক্ষিণফালৰ পইণ্ট চাওক, তিনিআলি বিশাল,
বিশাল মেগামার্টখন আছে ইয়াতে আর এই হয়েছে এটি রোড ইয়ারপর অলপমান পশ্চিম ফালে গেলে আপনাদের পুলিশ রিজার্ভ পাই যাব তো আপনাদের নিশ্চয় চিনি পাইছে তিনিআলিটোর পৰা অলপমান উত্তৰ ফালে আহিলোঁ আৰু আপোনালোকে চাওক পুৰা নিৰ্মাণ কাৰ্য চলি আছে এতিয়া ডেমলিশ্যন চলি আছে চাওক মই পুৰণি ৰোড অভাৰব্ৰিজখনৰ একেবাৰে মাজত আহি পালোঁ বাওঁফালেৰে আহি আছোঁ দক্ষিণ ফালৰ পৰা উত্তৰ ফাললৈ আপোনালোকে জানেই এতিয়া মই ৰেললাইনৰ ওচৰত গৈ কিনে আপোনালোক দেখাইছিলোঁ আৰু এতিয়া তলৰ পৰা চাওক কিমান পুৰণি হৈ গৈছে তো সঁচাকৈ ৰিপেয়াৰিঙৰ দৰকাৰ আছিল আৰু ফ্ৰেণ্ডছ আপোনালোকে জানি ভাল পাব যে এই ফ্লাইঅভাৰখন ভাঙি দি নতুনকৈ বনোৱা হ'ব পানবজাৰৰ পুৰণি আৰবীখনৰ একেবাৰে তলত আছে একেবাৰে মাজত আছোঁ আৰু নিৰ্মাণ কাৰ্য পূৰা চলি আছে এইফালেও চলি আছে চাওক আপোনালোকে মই যিমান পাৰি আপোনালোকক নিৰ্মাণ কাৰ্য মজাকৈ দেখাব ট্ৰাই কৰি আছোঁ চাওক কোটি টকা বাজেটৰ নতুন আৰবীখনৰ কাম চলি আছে চাওক ভাইসকল ওপৰৰ পৰা ধুনীয়াকৈ নামি আহি আছে তাৰমানে আপোনালোকে গমেই পালে ওপৰত পূৰা কাম চলি আছে তো মই যিমান পাৰি ভালকৈ দেখাবৰ কাৰণে ট্ৰাই কৰি আছোঁ তো গমেই পাই গ'ল আপোনালোকে বাজেটটো হৈছে 50 কোটি চাই থাকক ভিডিঅ'টো বোলক আকৌ আমি আগলৈ যাই থাকোঁ মানে বিশাললৈ গৈ থাকোঁ তাৰপৰা যদি পাৰি ওপৰ উঠি কিনে দেখাম আহক আকৌ বিশাল পাই গ'লোঁ ষ্টাৰ্টিং পইণ্টত আছোঁ এতিয়া মই চাওক এইফালে বিশাল আছে মই অলৰেডি কৈছোঁৱেই আপোনালোকক আৰু ইয়াৰ পৰা পূৰা কাম চলি আছে চাওক পূৰা বেৰিকেড দি দিছে আৰু নতুন আৰবীখনো চাই লওক কাষতেই আছে মানে পূবফালে আছে চাওক তো এতিয়া আৰু এইখন ভালকৈ বনোৱা হ'ব ইয়াতে আছে আৰু ভাইসকলে পুৰা কষ্ট কৰি বহি আছে আৰু আগত কাম চলি আছে আপোনালোক যিমান পাৰি দেখাবৰ কাৰণে ট্ৰাই কৰিম চাই থাকক একেবাৰে মাজত আহি পালোঁ চাওক নতুন আৰবীখন কিমান স্পীডত বনোৱা হৈ আছে কিয় জানেনে 9 মাহৰ ভিতৰত এখন কমপ্লিট কৰিব বুলি ৰেলৱে কৰ্তৃপক্ষই জনাইছে তো আমাৰ কাৰণে গ্ৰেট নিউজ 9 মাহৰ ভিতৰতে কমপ্লিট কৰি তোলা হ'ব পানবজাৰত নতুনকৈ এই ৰোড অভাৰব্ৰিজখনৰ কাম কলকাতাৰ মেছাৰ জে কে এম এন ৰাজ কোম্পানীয়ে কৰি আছে আৰবীখনৰ পৰা নামি আহি মই আকৌ বিশালৰ ওচৰত আহি পালোঁ তো আজি ভিডিঅ'টো আপোনালোকৰ সঁচাকৈ ভাল লাগিছেনে যদি সঁচাকৈ ভাল লাগিছে তেতিয়া লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ আশীৰ্বাদ যে মোৰ চেনেলত এটা ছাবস্ক্ৰাইবটো কৰিয়ে দিব কাৰণ আপোনালোকৰ আশীৰ্বাদ নহ'লে মোৰ চেনেলটো কেতিয়াও গ্ৰ' কৰিব নোৱাৰে তো আজিলৈ এৰিছোঁ দিয়ক বাই বাই